কি খবৰ? আশা কৰোঁ সকলো ভালে কুশলে আছে। আৰু মই বহুত দিনৰ মূৰত আজি আপোনালোকৰ আগলৈ আহিছোঁ। প্ৰায় দুমাহমান হৈ গ'ল মই তেজপুৰৰ পৰা ফুৰি অহাৰ পিছত। ভিডিঅ' তেনেকৈ বনোৱা নাই মানে তেজপুৰৰ পৰা অহাৰ পিছত বহুত বৰষুণকৈ গ'ল। আৰু বৰষুণৰ ফলত মানে গোটেই যে গম পালে আৰু গোটেই বানপানী কিবা কিবি, মনটো ভাল নালাগে তেনেকৈ ভিডিঅ' বনাবলৈ। কিমান মানুহৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে, সেইখিনি অলপ সাম কাটোতে তাৰপিছতে মানে দুখ খবৰবিলাক আহিয়ে থাকে। তেনেকৈ ইটো সিটো হ'ল, সকলোৱে গম পায়। আৰু এইবিলাকৰ মাজতনো ভিডিঅ' বনাই মানে মনটো কিবা নাযায়, সেইকাৰণে ভিডিঅ' বনোৱাই নাছিলোঁ। এতিয়া পৰিস্থিতিবোৰ অলপ ভাল হৈছে, বতৰো অলপ ভাল কৰিলে, মাজতে বহুত গৰমো গ'ল, সেই ভাবিলোঁ আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ আহোঁ। আশা কৰোঁ সকলো ভালেই আছে আকৌ এবাৰ, আৰু মোৰো ভালেই, ৰাণীৰো ভালেই, ভালে কুশলে আছোঁ। বৰ্তমান ৰ'দ দি মেলি গ'ল যদিও আকৌ এইকেইদিন মানে বৰষুণ অলপ অলপ কিনকিনীয়া বৰষুণ হৈছে। তো এতিয়া ৰাতিপুৱা শুই উঠি চাহ তাহ খালোঁ। চাহ তাহ খাই আজৰি হৈ এতিয়া কাপোৰ কেইটামান ধুই ওপৰত মেলোগৈ বুলি ভাবিছোঁ। তো ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, নহ'লে থাকিয়ে যায়। স্বাগতম জনাইছোঁ সকলোকে মোৰ চেনেললৈ, আৰু আগবাঢ়ো ব'লক ভিডিঅ'টোলৈ। কি পাৰোঁ কি নোৱাৰোঁ দেখাবলৈ চেষ্টা কৰিম। আৰু এটা বস্তু চাওকচোন, সেয়া আমাৰ মাছকেইজনী মানে চাওঁতে চাওঁতে চকুৰ পলকতে ইমান সোনকালে ডাঙৰ হৈছে নহয়। মই আপোনালোকক দেখাবলৈ পাহৰিছোঁ, দেখুৱাম বাৰু এতিয়া। আৰু এয়া চাওকচোন আমাৰ টুনুমুনুকিজনী কিমান সোনকালে ডাঙৰ হৈছে নহয়। টুনুমুনুকিজনী এনেকুৱা গোল্ডফিছ দুজনী আছে, চাওকচোন ইমান ধুনীয়া লাগিছে ন। টুনটুন, ইহঁতক এতিয়া মই ইহঁতৰ খানা দিলোঁ, ইহঁতি খালে। আৰু এটা আছে, মই আপোনালোকক দেখাম ৰ'ব। সি গুণ্ডা, মানে মাছকেইজনীৰ ভিতৰত সি গুণ্ডা হয়। সি পিছফালে আছেগৈ, চাব দেই, সেইটো লুকাই আছে, সি লুকাই আছে। সি মানে বহুত গুণ্ডা হয়, গুণ্ডামি কৰি থাকে সি। তো সি আগলৈ নাই অহা, সেইটো গুণ্ডামি কৰি থাকে। মোবাইলত কিজান আপোনালোকে অকণমান সৰুৱে দেখিছে, কিন্তু ইভাগে মাছকেইটা যথেষ্টখিনিয়ে ডাঙৰ হৈছে। এতিয়া সিহঁতি দানা খাই মেলি আছে আৰু সেইটো গুণ্ডাটো ঘূৰি ফুৰিছে। আৰু এই একুৰিয়ামটো মোক ভাইটি এজনে মানে আমাক মানে ভাইটি এজনে বনাই দিছিলে, ওচৰৰে হয়। আৰু আপোনালোকৰ যদি কাৰোবাৰ পচন্দ হয়, যদি এনেকুৱা একুৰিয়াম মানে ল'ব বিচাৰে, তেন্তে মোক ক'ব, মই ভাইটিৰ লগত মানে কানেকশ্যনটো কৰি দিম, তেতিয়া আপোনালোকে সহজতে ল'ব পাৰিব, মন পচন্দৰ মতে বনাই ল'ব পাৰিব। কাপোৰ মেলিলোঁ আৰু ফুলখিনিও আপোনালোকক দেখুৱালোঁ। তো এতিয়া বৰষুণ অলপ দিওঁ দিওঁ কৰি আছে, হ'লেও কাপোৰকেইটা মেলি থৈ আহিলোঁ আৰু অকণমান নিয়ৰ হওক বুলি। আৰু এতিয়া যাওঁ তললৈ। আজি ভাবিছোঁ আপোনালোকৰ লগত এটা মানে ৰেচিপি মানে কি আৰু শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। কি হয় নাজানো, কাপোৰ কাপোৰে হৈ আছে গোটেইখন। তো দিনটোলৈ আগবাঢ়ো ব'লক। এইখিনিতে এটা কথা মনত পৰিলে, আমাৰ মানে উদীয়মান এজন শিল্পী নাইকিয়া হৈ গ'ল, আপোনালোকে জানেই, কিশোৰ দাস। আৰু এইবিলাক মানে আমাৰ অভিনেতা নাইকিয়া হৈ গ'ল, বহুত দুখ লগা বিষয়। তেওঁ আত্মাই যেন শান্তি পায় তাকে কামনা কৰোঁ। আৰু এইবিলাক ইমানেই মানে সোনকালে ইমানেই মানে বেয়া লগা পৰিস্থিতিত হৈ গ'ল যে ভাষাৰে বুজাবলৈ মানে একো ভাষাই নাই, মানে ক'বলৈও ভাষা নাই, সকলোৰে দুখ লাগিছে। আৰু ইফালে বান পৰিস্থিতি, ইফালে তেনেকুৱা সকলোখিনি পৰিস্থিতি, মানে সেইবোৰক লৈনো আমিনো ভিডিঅ'
বনাইনো কি কৰিম, বা সেইবোৰ ইমান মানে ভাল ভাল মানুহ আমাৰ মাজৰ পৰা নাইকিয়া হৈ গৈছে, তেনে ক্ষেত্ৰত ভাল ভাল মানুহবিলাক নাইকিয়া হৈ গৈছে, তেনে ক্ষেত্ৰত আমি এনেই আৰু ভিডিঅ' বনাই মেলি মনো নাযায় দিয়কচোন সেইটো সময়ত। হ'লেও আজি বহুত দিনৰ মূৰত ভাবিলোঁ যে এনেকৈ যদি মই ভিডিঅ' নবনাওঁ আপোনালোকৰ লগত কানেকশ্যনটো নাইকিয়াই হৈ যাব একেবাৰে, সেইকাৰণে আৰু সেইবিলাক বাৰু হোৱাবিলাক হৈ গ'ল, জীৱনৰ বাটত সেইবিলাক হয়ে, মানে মানুহৰ জীৱনটো কাৰ কেতিয়া কি হয় কোনো গম নাপায়, সেইকাৰণে সদায় হাঁহি থাকক, কুশলে থাকক, প্ৰতিটো পল মানুহে ফূৰ্তি কৰিব লাগে, সেইটোৱে কামনা কৰোঁ, সকলো মানুহে প্ৰতিটো পল ফূৰ্তি কৰিব লাগে। লাগিলে আপোনাৰ থাকক বা নাথাকক, আমি যে পইচা এখিনি লৈ সুখী হ'ম সেইটো কথা নহয়, যে পইচা এখিনি লৈ আমি কাপোৰ কিনিম, খোৱা বস্তু কিনিম বা সেইবোৰ লৈ সুখী বা আনন্দ কৰিম সেইটো কথা নহয়, কিন্তু থাকক নাথাকক, একো থাকক নাথাকক, কিন্তু মানুহৰ মনটো সদায় সদায় ফূৰ্তি হৈ থাকিব লাগে, মই সেইটোৱে জানো, আৰু ফূৰ্তি হৈ থাকিলে প্ৰত্যেকটো পলে মানুহৰ ভাল হ'ব সেইবুলি ভাবোঁ। তুৰু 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 নাচি দি খোৱা আকৌ বেটা, হাই কৈ দিয়া কোৱা, হাই কোৱা আকৌ, একো নকয় মুখত, একো নকয়, চাওঁ দাঁত দাঁত চাওঁ, তুমি খিচি খিচি কৰিলা নে চাওঁ, ই কোৱা তুমি ৰাতিপুৱা কেনেকৈ খিচি খিচি কোৱা, কেনেকৈ কোৱা বেটা, তোমাৰ চকু কোনটো, তোমাৰ চুলি, তোমাৰ পেটটো কোনটো, পেটুটো, তোমাৰ হাত, ভৰি ভৰি ভৰি, ৱাচ মাই নাচি দিয়াচোন, ৱাচ মাই তৰু তৰু তৰু, কেনেকৈ নাচা পেটা, চকুটি মাৰি দিয়া, বাবা চুমা খাই দিয়া, মোক চুমু এটা খাই দি খুৱাই দিয়া, মোক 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 গালত ডাঙৰ হৈ গ'ল, টোপনি আহিব এতিয়া, বহুত ডাঙৰ হৈ গৈছে আমাৰ হনুমানো ন, হনুমানো চুমু এটা দিয়া মাক। এতিয়া মই কেৰাহীখন পাতি গৰম হ'ব দিছোঁ, গৰম হ'লত ইয়াত দেখিছে নহয় নামমাত্ৰ তেল দিছোঁ, যিহেতুকৈ আজি অলপ বইল টাইপত বনাম, এতিয়া কেৰাহীখনত তেল দি মই লৰাই ল'লোঁ, মানে গোটেই কেৰাহীখনত তেলখিনি বিয়পাই ল'লোঁ। এতিয়া মই তাত দিছোঁ ৰূপচন্দা মাছ, মাছ মই 3 পিচ মাছ দিছোঁ, যাতে কেৰাহীখনত মাছখিনি লাগি নধৰে সেইবাবেহে মই তেল অকণমান এনেই মানে কেৰাহীখনত মোৱাই দিয়া নিচিনাকৈ দিছোঁ। এতিয়া মাছকেইপিচ 1 লুটি 2 লুটি সেনেকৈ কৰি ল'ম, যাতে লাগি নধৰে, নহ'লে কেৰাহীখনত যদি এচিকুট তেল দিয়া নহয় তেনেহ'লে লাগি ধৰিব। এতিয়া ইয়াতে লৈছোঁ 1 বিলাহী, 1 ডাঙৰ চাইজৰ পিঁয়াজ, মাছৰ তেল আছিলে, আৰু আদা নহৰু, আৰু আলু 1 বইল কৰি লৈছোঁ, বইল কৰোঁতে অলপ বেছিয়ে বইল হৈ গ'ল, লাগি ধৰিছিলে সেইকাৰণে অকণমান ৰঙচুৱা হৈছিল। আৰু এতিয়া মাছকেইপিচৰ ওপৰতে দিছোঁ কাটি লোৱা পিঁয়াজখিনি ছিটিয়াই দিলোঁ, আৰু এতিয়া পিঁয়াজখিনি দিয়াৰ পিছত আমি সাৱধানে লৰাব লাগিব যাতে মাছকেইপিচ ভাঙি নাযায়, ভাঙি গ'লে অলপ বেয়া হ'ব, আৰু যিকণ মাছৰ তেল আছিলে ইয়াতে মই দি দিম। এতিয়া অকণমান লুটিয়াই দিছোঁ যাতে পিঁয়াজখিনি অকণমান গ'লে বেছি নহয়, তেতিয়াহে ভাল লাগিব। আৰু এতিয়া ইয়াত দিছোঁ কাটি লোৱা বিলাহীটো, বিলাহীটো লগতে দি দিছোঁ। বিলাহী দিয়াৰ পিছত আকৌ অকণমান লৰাই ল'ম, বেছি নহয়। এতিয়া সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু লগতে এচিকুট হালধি দিছোঁ, বইলত হালধি নিদিলেও হয় কিন্তু মানে বগা হৈ থাকিলে ভাল নালাগে যে সেইকাৰণে দিছোঁ আৰু লৰাই দিছোঁ। আৰু এতিয়া বইল কৰি লোৱা আলু কেইপিচ 2 পিচমান ডাঙৰকৈ আৰু অলপ এনেকৈ হাতেৰে মোহাৰি ভাঙি দিছোঁ, তেতিয়াহে অকণমান জোলকণ ডাঠ হ'ব।
খাই ভাল লাগিব। আৰু তাৰ লগতে মই এটা বস্তু দিম, এয়া একেবাৰে কোমলীয়া ভোট জলকীয়া দুটা দিছোঁ আৰু চাৰিডালমান ঢেকীয়া দিছোঁ কোমলীয়া কোমলীয়া। বহুত ভাল লাগে এনেকৈ টেঙা শাকত মানে ঢেকীয়া দি খাই। এতিয়া লৰাই দিম ভালদৰে এবাৰ। এতিয়া অকণমান দেৰি লৰাই ভজাৰ পিছত মই তাত উতলা গৰম পানী দি দিছোঁ, প্ৰয়োজন মতে দিব, আপোনালোকৰ যিমানখিনি প্ৰয়োজন হয় সিমানখিনি দি। এতিয়া এটা উতল অহালৈকে ৰাখি দিম। এতিয়া এটা উতল আহি গ'ল, দেখিছেনে? এতিয়া তাত মই দিম খৰিচা টেঙা, যিহেতুকে বিলাহীটোৱে বেছি টেঙা নকৰে সেইকাৰণে মই ইয়াত খৰিচা টেঙা দিছোঁ আৰু আদা নহৰুখিনি দি দিছোঁ। খৰিচা টেঙা মই এক চামুচ দিছোঁ। সকলোখিনি দি এবাৰ ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াত বিশেষ একো কৰিবলগীয়া নাই, এতিয়া ঢাকোন দি দিম আৰু অলপ সময় আধা ঘণ্টামান বনাই ল'ম তাক কম জুইত। তাৰপিছত আমাৰ টেঙা জোল ৰেডি হৈ যাব। এয়া আমাৰ ফাইনেলি টেঙা জোল ৰেডি হৈ গ'ল, দেখিছেনে? খাবলৈ বহুত টেষ্টি হৈছিলে, খাবলৈ বহুত সোৱাদ লগা হৈছিলে। মই খাই চালোঁ, বহুত টেষ্টি হৈছিলে। প্লিজ বনাই চাব এবাৰ।